মন যোগ ইয়াল্লাই পিনে ৰুজু কৰি দিয়া তোমাৰ কৰিলোনৰ মালিক জমিনৰ মালিক এল্লাহ তোমাৰ ওপৰতে আমাৰ নিৰ্ভৰশীল এ আল্লাহ তুমি আমাক এই পানীৰ পৰা এই খহনীয়া বানপানীৰ পৰা এ আল্লাহ যি পৰিস্থিতি আছে যি আতমক আতমক পৰিস্থিতি আছে ইয়াৰ পৰা তুমি ৰক্ষা কৰা এ আল্লাহ তুমি আমাক যি যিসকল নেকি আমাৰ এই জলমন্ত্ৰীত হিচাপে দায়িত্বত আছে আল্লাহ তেখেতকো এল্লাহ আমাৰ ইপিনে মন কান্দিবলৈ আল্লাহ তুমি সুবিধা দিয়া তুমি আমাক বচাই দিয়া এয়া আল্লাহ যদি আজি যদি আল্লাহ এই নদীখন এ আল্লাহ ভাঙি যায় বহুত মানুহ জীৱ জন্তু আমি উদ্দেশ্য এইটোৱে এইকাৰণে যিহেতু এটা ঘৰখনীয়াৰ পৰা আপোনাৰ আল্লাহতে আমাক ৰক্ষা কৰে দ্বিতীয়তে আমাৰ যি জলমন্ত্ৰীত আছে মাননীয় পীযুষ ডাঙৰীয়া তেখেতৰ ৰাজনীতিৰ বিগিনিং আমাৰ এই ৰহা সমষ্টিৰ পৰাই আৰম্ভ কৰিছিল তেখেতক আমি আগতেও ভাল পাইছোঁ আৰু এতিয়াও ভাল পাওঁ আৰু এটা আমাৰ দৃঢ় বিশ্বাস যে তেখেতেও আমাক ভাল পায় যদি কেউ পরিস্থিত এই সমস্ত এড়িয়ে গেছে কিন্তু আমি তখন পাও সেই কারণে তখন সুস্বাস্থ্যর কারণে আমি দোয়া করছো আর তখন নিজের ফিউচার আরো ওপরলে যাবেনও আমি দোয়া করছো যে ভগবানেরখেক সুস্বাস্থ্য রাখক আর ওপর লো যাক তেখেতৰ ওপৰত আমার এটা বিশ্বাস যে যেখেও আমার পিনে অলপ চকু দিব দি আমার এই বানপানীৰ বানপানির আমি এটা যে একটা আতঙ্ক আতঙ্কময় পৰা অলপ অল্প রক্ষা বুলি আৰু এই ইপিনে এটা মাতাবুৰি বান্ধি দিব বুলি এইটো আমাৰ বৰপানী নদী বুলি হয় আৰু গাঁওখন পৰিছে প্ৰমিলাষ জাৰুণী মালপাৰা পঞ্চায়তত হৈছে এতিয়া মই আমাৰ সেই মন্ত্ৰী ডাঙৰীয়া মহোদয়ে বিচাৰিছোঁ যে ছাৰ আপোনাক অতি বেছিকৈহে মৰম কৰোঁ সেইকাৰণে আপুনি যাতে আমাৰ সেই মৰমখিনি চাই যাতে আমাৰ এই মাতাবুৰিখিনি বান্ধি দিয়ে এইটো এক আমি এক টানিও অনুৰোধ কৰিছোঁ